নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ এক্সামত পাছ কৰিবৰ কাৰণে কিমান নম্বৰৰ প্ৰয়োজন হ'ব, এই সম্পৰ্কে আপোনালোকে বহুতে কমেণ্ট কৰি আছিল যে মই 47 পাম, কিবা আছান্স আছেনে 48 পাম, 39 পাম, এনেকুৱা বিভিন্ন ধৰণৰ কমেণ্ট আমি প্ৰতিটো ভিডিঅ'ত, যিমান লখিমপুৰ মেডিকেল কলেজৰ ওপৰত ভিডিঅ' আছিল, প্ৰতিটো ভিডিঅ'তে লাভ কৰি আছোঁ। আৰু ইতিমধ্যে আমি কাট অফৰ সম্পৰ্কে এখনো এটা ভিডিঅ' বনাইছোঁ, যদিও আপোনালোকৰ কমেণ্টসমূহ এতিয়াও সচৰাচৰ আহি আছে। সেই পৰিপ্ৰেক্ষিতত কিমান নম্বৰ পালে আপোনালোকে পাছ কৰিম বুলি আশা কৰিব পাৰে, কিয়নো ৰিজাল্ট অতি সোনকালে প্ৰকাশ পাব। সেই পৰিপ্ৰেক্ষিতত কিমান নম্বৰ পালে আপোনালোকে পাছ কৰিম বুলি আশা কৰিব পাৰে, বা যদি তাতকৈ কম নম্বৰ পায় আপোনালোকে বেলেগ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰক, সেইটো ক'ব বিচাৰিছোঁ মই। চ' বলক চাই লওঁ, কাৰণ পদৰ সংখ্যা বহুত কম আছিল, গ্ৰেড থ্ৰীটো একেবাৰে আপোনাৰ কম আছিল, এপ্ৰক্স 80 বুলি ধৰিব পাৰি, 80তকৈ কম আছিল, আৰু বাকী 144 মান আছিল বা 150ৰ ওচৰা ওচৰি আছিল গ্ৰেড থ্ৰী পোষ্ট, মই পাহৰি গৈছোঁ কিমান আছিল। চ' আমি যদি 150 আৰু এফালে ধৰি 80 চলোঁ, ত' 230 মান পদ আছিল গোটেই, সেইটোকে আপোনালোকে কেৱল 230জন ল'ৰা ছোৱালীহে ইয়াত এপইণ্টমেণ্ট লাভ কৰিব। সেই পৰিপ্ৰেক্ষিতত কিমান নম্বৰ কাট অফ আহিব পাৰে, ইতিমধ্যে আমি কাট অফ সম্পৰ্কে আলোচনা কৰিছোঁ, এতিয়া কিমান নম্বৰ আপোনালোকে লাভ কৰিলে পাছ কৰাৰ চান্স আছে সেই সম্পৰ্কে আলোচনা কৰিম, যে কিমান নম্বৰ পালে আপোনালোকে গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰত পাছ কৰিব। আমি দেখা পাইছিলোঁ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পেপাৰৰ লেভেলটো প্ৰায় ছেম আছিল, গ্ৰেড ফ'ৰটো একেবাৰে ইজি আছিল বুলি ক'লেও বেয়া নহয়, কাৰণ আপোনালোকে বহুতে কমেণ্ট কৰিছে একেবাৰে ইজি আছিল। চ' আমি পেপাৰখন চাইছোঁ, গ্ৰেড ফ'ৰ পেপাৰ আৰু গ্ৰেড থ্ৰী পেপাৰ দুইখনে চাইছোঁ আমি, আৰু আমাৰ ভিডিঅ'ত আলোচনাও কৰিছোঁ। সেই পৰিপ্ৰেক্ষিতত প্ৰায় কাট অফ ছেম হ'ব বুলি আমি আশা কৰিব পাৰোঁ, এক দুই ইফাল ইফাল হ'ব পাৰে, কিন্তু প্ৰায় ছেম হ'ব। তথাপি ব'লক চাই লওঁ কেটেগৰি ৱাইজ কিমান কিমান নম্বৰ পালে আপোনালোকে পাছ কৰিম বুলি আশা ৰাখিব পাৰে। আৰু ভিডিঅ'টোলৈ আগবঢ়াৰ পূৰ্বে আপোনালোকলৈ এটা অনুৰোধ, যদিহে আপোনালোকে ডাইৰেক্টৰ অফ হেলথ এডুকেশ্যনৰ যি আগন্তুক আহিবলগীয়া এক্সাম আছে, প্ৰায় 5000 পদ মুকলি হৈ আছে, ডাইৰেক্টৰ অফ হেলথ এডুকেশ্যন DME, ডাইৰেক্টৰ অফ হেলথ এডুকেশ্যন ফেমিলি ৱেলফেয়াৰ আৰু আয়ুষৰ অধীনত, এই পদসমূহৰ কাৰণে যদিহে আপোনালোকে ক্লাছ কৰিব বিচাৰে পেইড ক্লাছ, তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰক, ইচ্ছুক প্ৰাৰ্থীসকলক যোগাযোগ কৰিবলৈ অনুৰোধ জনোৱা হ'ল। আৰু যদিহে কিবা, আৰু এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত সম্পূৰ্ণ কেনেদৰে আপোনালোকে জইন কৰিব পাৰিব, তাৰ পৰা কি কৰিব সকলো ডিটেইলছ দি থোৱা আছে। তথাপি এবাৰ মই কৈ দিছোঁ কিমান টকা পে' কৰিব লাগিব পেইড ক্লাছৰ কাৰণে। আপোনালোকে এই পেইড ক্লাছ জইন যদি কৰিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে এবাৰৰ কাৰণে কেৱল 599 টকা, অৰ্থাৎ 599 ৰুপিজ পে' কৰিব লাগিব, আৰু এবাৰৰ কাৰণে। আৰু ইয়াত 3টা ছাবজেক্ট কভাৰ কৰা হ'ব, টোটেল আমি পৰীক্ষাত আহিবলগীয়া 90 মাৰ্ক, অৰ্থাৎ 100 মাৰ্কৰ যদি পৰীক্ষা হয় প্ৰায় 90 মাৰ্ক আমি কভাৰ কৰিবলৈ চেষ্টা কৰি আছোঁ। ইতিমধ্যে ক্লাছসমূহ আৰম্ভ হৈছে, আজি মিলাই আমাৰ প্ৰায় 5টা বা 6টা ক্লাছ শেষ হৈছে। সেই পৰিপ্ৰেক্ষিতত আপোনালোকে অতি সোনকালে জইন কৰক, যাতে ভিডিঅ'সমূহ একেলগে আপোনালোকে লাভ কৰিব যেতিয়াই জইন কৰিলেও, কিন্তু আপোনালোকে একেলগে ভিডিঅ'সমূহ চাই মুখস্থ কৰা বা তাৰ পৰা কৰিবলৈ অসুবিধা হ'ব। সেই পৰিপ্ৰেক্ষিতত আপোনালোকে ভিডিঅ'সমূহৰ যাতে কণ্টিনিউ ছিৰিজত লাভ কৰিব পাৰে, তাৰ কাৰণে আপোনালোকে এই পেইড ক্লাছটো জইন কৰিবলৈ অনুৰোধ জনোৱা হ'ল, যাতে লাভান্বিত হয় আপোনালোক, সেইকাৰণে অনুৰোধ জনোৱা হ'ল। আৰু পে' কৰিবৰ কাৰণে কি কৰিব লাগিব, পে' কৰিবৰ কাৰণে এটা একাউণ্ট নম্বৰ দিয়া আছে, একাউণ্ট নম্বৰত আপোনালোকে পে' কৰিব লাগিব। একাউণ্ট হোল্ডাৰ নেম দিয়া আছে অংকুৰ শৰ্মা, একাউণ্ট নাম্বাৰ দিয়া আছে, আৰু IFSC কোড ইয়াত প্ৰভাইড কৰোৱা হৈছে, লগতে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতো ইয়াৰ সম্পূৰ্ণ ডিটেইলছ দি থোৱা আছে, আপোনালোকে তাৰ পৰা চাই বস্তুখিনি আপোনালোকে পে'মেণ্ট কৰিম বুলি ক'লে কৰিব পাৰিব। আৰু লগতে এটা কথা আপোনালোকৰ অনুৰোধ, পে'মেণ্ট কৰাৰ পিছত আপোনালোকে যি স্ক্ৰীনশ্বট আছে, পে'মেণ্ট কৰা যি স্ক্ৰীনশ্বট আছে, স্ক্ৰীনশ্বট মাৰি আমাৰ এই ইমেইল আইডিটোলৈ মেইল কৰক, আৰু যিটো ইমেইল আইডি আপোনাৰ মোবাইলত লগ ইন হৈ আছে, কাৰণ আমি আপোনালোকক ইমেইলৰ মাধ্যমত আপোনালোকক ক্লাছসমূহ যোগান ধৰিম, সেইহেতুকে আপোনালোকে ইমেইল আইডিটো কৰিবলৈ নাপাহৰিব, ভুল নকৰিব, paidclass2022@gmail.com এই চাইটটোতে কেৱল প্ৰেৰণ কৰিব, তেতিয়াহে আপোনালোকে ভিডিঅ'সমূহ লাভ কৰিব। আৰু এই ইমেইল আইডিটোৰ পৰা আপোনালোকে বা জিমেইল আইডিটোৰ পৰা আপোনালোকে আপোনালোকৰ লিংকসমূহ, যিসমূহ ভিডিঅ'ৰ লিংক, সেই লিংকসমূহ লাভ কৰিব। লগতে কেৱল এটা অনুৰোধ, আপোনালোকক আমাৰ যিটো অফিচিয়েল, যিটো আমাৰ জব মেল আছামৰ যিটো অফিচিয়েল ছাইট বা যিটো আমাৰ ইমেইল আইডি দিয়া আছে, তাত মেইল নকৰে, যাতে তাত মেইল কৰিলে আপোনালোকৰ ভিডিঅ'সমূহ আমাক দিয়াত অসুবিধা হয়, কাৰণ এই পেইড ক্লাছৰ কাৰণে অকল কেৱল এই ভিডিঅ' মাধ্যমটোতে যোগান ধৰা হৈছে। ব'লক এতিয়া ভিডিঅ'টোলৈ সোমাই যাওঁ। এতিয়া আহিছোঁ ভিডিঅ'ৰ মেইন বিষয়বস্তুলৈ, কিছু ভিডিঅ'টোৰ প্ৰথমখিনি কথা কিছু ক'বলগীয়া কাৰণ দীঘলীয়া হ'ল। লখিমপুৰ মেডিকেল কলেজৰ এতিয়া গ্ৰেড থ্ৰীৰ কাৰণে জেনেৰেল কেণ্ডিডেটক কিমান মাৰ্কৰ প্ৰয়োজন হ'ব, চ' গ্ৰেড থ্ৰীৰ কাৰণে প্ৰায় আমি 48 প্লাছ মাৰ্ক ধৰিব পাৰোঁ, 50ৰ ভিতৰত, অৰ্থাৎ 48 মাৰ্ক আমি ধৰিব পাৰোঁ। 48 মাৰ্ক পালেহে আমি গ্ৰেড থ্ৰীত ছিলেকশ্যন, মানে ছেকেণ্ড ফেজলৈ যাম বুলি ক'ব পাৰি। তাৰ দুই এক মাৰ্ক ইফাল ইফাল হ'ব পাৰে, অৰ্থাৎ আপুনি ধৰিব পাৰে যে 48 যদি আপুনি লাভ কৰিম বুলি ভাবিছে গ্ৰেড জেনেৰেল কাষ্টত, তেতিয়াহ'লে আপুনি ছেকেণ্ড ফেজলৈ যাব গ্ৰেড থ্ৰীৰ ক্ষেত্ৰত। ঠিক সেইদৰে গ্ৰেড ফ'ৰৰ ক্ষেত্ৰতো আমি একে ক'ব পাৰোঁ, গ্ৰেড ফ'ৰৰ ক্ষেত্ৰতো আমি প্ৰায় 48টো অলপ বেছিও যাব পাৰে, কাৰণ 48 to 49 মাৰ্ক আপোনালোকে পাব লাগিব, কাৰণ গ্ৰেড ফ'ৰত কোনো ছেকেণ্ড ফেজৰ এক্সাম অনুষ্ঠিত নহয়। সেই পৰিপ্ৰেক্ষিতত মানে আপুনি যদি প্ৰথম ফেজত ছিলেকশ্যন হয়, অৰ্থাৎ যি 130টা পদ আছে আমি ধৰিব পাৰোঁ, সেই 130টা পদৰ কাৰণে
আপুনি আউট অফ 50 আউট অফ আপুনি 48 পাব লাগিব, 48 প্লাছ পাব লাগিব, তেতিয়া আপুনি ছেকেণ্ড ফেজলৈ যাব। নেক্সট চাওঁ, নেক্সট ভিডিঅ'টো নেক্সট কেটেগৰি আছে OBC অব্লিক MOBC। OBC অব্লিক MOBCসকলে 46 প্লাছ যদি পায় তেওঁলোকে এটা আশা কৰিব পাৰে যে ছেকেণ্ড ফেজত তেওঁলোকে গ্ৰেড থ্ৰীৰ ক্ষেত্ৰত যাব, আৰু গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত 46 প্লাছ লাগিবই, তেতিয়াহে তেওঁলোকে ছিলেকশ্যন হ'ব, কাৰণ পদৰ সংখ্যা যথেষ্ট কম আছিল। নেক্সট আছে, আমি গ্ৰেড থ্ৰীৰ ক্ষেত্ৰত আহোঁ আৰু এতিয়া চাওক আৰু এটা কুৱেশ্যন আপোনালোকৰ মনত ৰাখিব, ইয়াৰ ৰিজাল্টসমূহ কেতিয়া দিব, এই সম্পৰ্কেও আমি এটা ভিডিঅ' প্ৰস্তুত কৰি আছোঁ, ভিডিঅ'টো অতি সোনকালে আপোনালোকে লাভ কৰিব। নেক্সট আহোঁ গ্ৰেড থ্ৰীৰ আপোনালোকৰ SC আৰু ST ক্ষেত্ৰত, ST আৰু ST ক্ষেত্ৰত প্ৰায় সমপৰ্যায়ৰ পাৰ্চেণ্টেজ লাগিব, প্ৰায় 45 প্লাছ মাৰ্ক যদি আপুনি পায় তেতিয়াহ'লে আপুনি এই গ্ৰেড থ্ৰীৰ ক্ষেত্ৰত ছেকেণ্ড ফেজলৈ ছিলেকশ্যন লাভ কৰিব, আৰু গ্ৰেড ফ'ৰত ছিলেকশ্যন হোৱাৰ চান্স আছে আপোনালোকৰ। চ' এইখিনি আমি চান্সৰ কথা কৈছোঁ, সম্ভাৱনাৰ কথাই কৈছোঁ, কাৰণ 1-2 মাৰ্ক ইফাল ইফাল হ'ব পাৰে, সেইটো আপোনালোকে চাই ল'ব। নেক্সট আছে, নেক্সট আহোঁ EWSৰ ক্ষেত্ৰত, EWSৰ ক্ষেত্ৰত চাওক, EWSৰ ক্ষেত্ৰত খুব পদৰ সংখ্যা কম আছিল যদিও 43 প্লাছ আহিব পাৰে, কাৰণ 2020 চনত এইসমূহ এপ্লাই হৈছিল আৰু সেই সময়ত আমাৰ অসমত সকলোৱে EWS চাৰ্টিফিকেট লোৱা নাছিল, আজিৰ তুলনাত EWS চাৰ্টিফিকেটৰ সংখ্যা যথেষ্ট কম আছিল, সেই পৰীক্ষাত 43 প্লাছ EWS কেণ্ডিডেটসকলে যিসমূহ কেণ্ডিডেট আছে তেওঁলোক ছিলেকশ্যন লাভ কৰিব পাৰে। লগতে PWD বুলি সুধিব পাৰে, ফিজিকেল হেণ্ডিকেপ কেণ্ডিডেটসকলেও জানিবলৈ মন যায় যে তেওঁলোকে কিমান নম্বৰ পালে পাছ কৰিব। চ' ফিজিকেল হেণ্ডিকেপৰ কাৰণে প্ৰায় 40 প্লাছ নম্বৰ লাগিব, কাৰণ ফিজিকেল হেণ্ডিকেপৰ কাৰণে ৰিজাৰ্ভেশ্যন কিমান আছিল সেই কথা মোৰ খুব মনত নাই, এদিন বনাইছিলোঁ যদিও মই পাহৰি গৈছোঁ, চাই ল'ব আপোনালোকে, তথাপি 40 প্লাছ মাৰ্ক আপোনালোকে ফিজিকেল হেণ্ডিকেপ কেণ্ডিডেটসমূহ ছিলেকশ্যন লাভ কৰিব বুলি আশা ৰাখিব পাৰে। চ' আপোনালোকলৈ কেৱল আমি এটা জাষ্ট সম্ভাৱনাই লৈ আহিছিলোঁ যে কিমান মাৰ্কৰ ভিতৰত আপোনালোকে আশা কৰিব পাৰে গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰ পাছ কৰা, যদিহে এই কেটেগৰী বা এই যি মই আমি যি মাৰ্কিং কৰিছোঁ মাৰ্কিঙৰ ভিতৰত আপোনাৰ নামটো আহিছে বা আপুনি পাম বুলি আশা ৰাখিছে তেতিয়াহ'লে নিশ্চয় এটা আশা ৰাখিব পাৰে, আৰু যদিহে ৰখা নাই, আশা ৰখাৰ কমিছে, পাৰ্চেণ্টেজ আপোনাৰ কম আহিছে, তেতিয়াহ'লে আপুনি অনুগ্ৰহ কৰি বেলেগ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰক, কাৰণ মেডিকেল ডিপাৰ্টমেণ্টত যদি এপ্লাই কৰিছে মেডিকেল ডিপাৰ্টমেণ্টৰ এক্সামসমূহ আহি আছে, লগতে যি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদ ওলাইছে, যদি আপুনি গ্ৰেড থ্ৰীত পাৰে এপ্লাই কৰিব, গ্ৰেড থ্ৰীত এপ্লাই কৰিব, যদি গ্ৰেড ফ'ৰত পাৰে গ্ৰেড ফ'ৰত এপ্লাই কৰিব, ঠিক সেইদৰে অতি সোনকালে আছে সেই পদসমূহতো এপ্লাই কৰক, আৰু পদসমূহৰ অকল এইটো আশাৰে বহি নাথাকিব, কাৰণ পদৰ সংখ্যা যিহেতু যথেষ্ট কম আছিল, মেডিকেল ডিপাৰ্টমেণ্ট প্ৰায় 5,000তকৈ অধিক পদ মুকলি বৰ্তমান হৈ আছে, বৰ্তমান DME কাৰণে যি মানে অনলাইন এপ্লাই এতিয়াও হৈ আছে, যদিহে কৰা নাই কৰি ল'ব আজি লাষ্ট চাকে, কাৰণ 5 তাৰিখৰ পৰা খোলা নাছিল, 6 তাৰিখৰ পৰা লিংকটো খুলিছিল, কাৰণে আজিও 8 তাৰিখে ইয়াৰ এপ্লাইসমূহ হৈ আছে। ধন্যবাদ, জয় অসম। আৰু পেইড ক্লাছ জইন কৰিব বিচাৰিলে কৰিব পাৰিব, এতিয়াই এই ভিডিঅ'টো শেষ কৰাৰ পিছত আপোনালোকে পেইড ক্লাছসমূহ জইন কৰক যদিহে জইন কৰিব বিচাৰিছে।